APSCৰ কেলেংকাৰী প্ৰাক্তন মন্ত্ৰী পুত্ৰও জড়িত হৈ পৰিছিল প্ৰাক্তন মন্ত্ৰী পুত্ৰৰ জেলত যাবলগীয়া হৈছিল বহু এনেকুৱা অভিযোগ উত্থাপন হৈছে বা আমাৰ হাতলৈ খবৰ আহে বিভিন্ন সময়ত সংবাদ মাধ্যমলৈ খবৰ আহে কোনোবা এজন প্ৰাৰ্থীয়ে ইণ্টাৰভিউ মেইনছ এপিয়াৰ কৰা নাছিলে ইণ্টাৰভিউ এপিয়াৰ কৰা নাছিলে প্ৰথম পৰ্যায়ৰ যিটো পৰীক্ষা সেই প্ৰথম পৰ্যায়ৰ পৰীক্ষাটো এপিয়াৰ হৈছিলে পিছৰকেইটা পৰীক্ষাত তেওঁলোক অৱতীৰ্ণ হোৱা নাছিল তেনেকৈও চাকৰি পাইছিল বহু প্ৰাৰ্থীয়ে বহীখন খালী ৰাখি দিয়ে তাৰপিছত তেওঁলোকক এক নিৰ্দিষ্ট স্থানলৈ মাতি আনি সেই বহীখনত তেওঁলোকক উত্তৰসমূহ লিখিবলৈ দিয়া হয় উত্তৰসমূহ তেওঁলোকক যোগান ধৰা হয় তেওঁলোকৰ হাতৰ আখৰ যাতে তেওঁলোকে উত্তৰসমূহ লিখিব পাৰে তেনেধৰণৰ ব্যৱস্থাও কৰি দিয়া হৈছিল গতিকে যি ধৰণৰ যি পৰ্যায়তে ব্যভিচাৰ হৈছিল কেলেংকাৰী হৈছিল ভাবিব নোৱাৰা চকু কপালত উঠা কিন্তু তদন্ত যদিও বা আৰম্ভ হৈছে কিন্তু সঠিক দিশত যোৱা নাই সেই অভিযোগ উত্থাপন হৈছে শেষৰটো খণ্ডত উপনীত হৈছোঁ সকলোৰে পৰা শেষৰটো মন্তব্য ল'ম মই যিটো লেখা প্ৰীতম হাজৰিকা আপোনাৰ পৰা আৰম্ভ কৰিছোঁ কাৰণ মই দ্বিতীয়টো খণ্ডত আপোনাৰ ওচৰলৈ যাব পৰা নাছিলোঁ এই মুহূৰ্তত আপুনি কি ক'ব সংস্কাৰ লাগে আমাক এ পি এছ চি সংস্কাৰ লাগে বিগত 2020, 2021, 2022 আৰু 2023 চনত যি পৰীক্ষা হ'ল 2023 চনৰ ভাইবা চাগৈ নৱেম্বৰত সমাপ্ত হৈছে গতিকে এতিয়া সেইসমূহ পৰীক্ষা নিকা বা কোনো ধৰণৰ এক পইচা নিদিয়াকৈ প্ৰাৰ্থীসকলে মেধাৰ ভিত্তিত চাকৰি পাইছে বা পাব বুলি আপুনি ভাবেনে চাওক এটা কথা আছে ইফ দে ইজ এ উইল দে ইজ এ ৱে আপুনি কিছুদিন আগতে দেখিছিলনে কিমান গড় হত্যা হৈছিলে আজি ডেটত গড় হত্যা কিন্তু নহয় কিয় সদিচ্ছা থাকিব লাগিব প্ৰথম কথা সদিচ্ছা থাকিব লাগিব আৰু সদিচ্ছা থাকিলেহে আপুনি কোনটো দিশে যাব লাগিব এইটো আপুনি অনুধাৱন কৰিব পাৰিব এতিয়া ঘটনাটো হৈছে আপুনি চাওক গোটেই প্ৰক্ৰিয়াটো ভাল কৰিবলৈ হেৰি কৰিবলৈ প্ৰথম হৈছে যিটো ডিলে হয় এক্সামিনেশ্যনত সেইটো আমি কমাব লাগিব এক্সাম্পল হিচাপে আমি চাওক 13 বেটছৰ যিটো আমি এতিয়া ডিছকাশ্যনত আছোঁ 13 বেটছত কি হৈছিলে আপোনাৰ প্ৰিলিমিনেৰী ডেট আছিলে 6 ফেব্ৰুৱাৰী তাৰপিছত আল্টিমেটলি ৰিজাল্ট দিছিলগৈ আপোনাৰ 12 মে' 2015 কিমান সময় লাগিলে ডিউৰিং ডেট পিৰিয়ড বহুত খেলি মেলি হয় এইবিলাক যে আপোনালোকে বহীত উত্তৰ বহীত নম্বৰ বহোৱা কমোৱা টেবুলেশ্যনত ভুল এইবোৰ কি কাৰণে হয় তাৰ কাৰণে সময় লাগে সিহঁতক আৰু তেওঁলোকে গেম প্লেনটো কিন্তু প্ৰপাৰ আছিলে এইটো সময়ত কেনেকৈ কৰিছিলে চাওক আপুনি প্ৰিলিমৰ এনচাৰ কি ভুল আছিলে 12টা এনচাৰ কি আপোনাৰ জেনেৰেল ষ্টাডিজত থাকিব পাৰে তাৰপিছত কি হৈছিলে বঞ্চিত প্ৰাৰ্থীসকলে আৰ টি আইৰ জৰিয়তে যেতিয়া তথ্য লাভ কৰিলে যে এনচাৰ কি ভুল আছিল কেছ কৰিলেগৈ কেছ কৰিলে কেছ কৰাৰ কাৰণে কি হ'ল বস্তুটো তেওঁলোকে দীঘলীয়া হৈ গ'ল তাৰপিছত ষ্টেপ বাই ষ্টেপ দেখিব এটাৰ পিছত এটা কেছ হ'ব এটা কেছ হ'ব তেওঁলোকে বস্তুটো কি কৰে তেনেকৈ দীঘলীয়া কৰি লৈ যায় ইজ এ গেম প্লেন আৰু দীঘলীয়া কৰি লৈ যায় আৰু সেই সময়ত তেওঁলোকে প্ৰাৰ্থীসকলক যোগাযোগ কৰে প্ৰলোভিত কৰে পইচা বিচাৰে ইত্যাদি ইত্যাদি এই 13 চনত সেই ঘটনাটো হৈছিলে হয় 13 চনৰ খেলি মেলি হোৱাৰ মূল কাৰণটো সেইটো হৈছিলে এতিয়াৰ পৰীক্ষাকেইটা যিকেইটা অনুষ্ঠিত হৈছে আপুনি আশাবাদী নে বা আপুনি বিশ্বাস কৰে নে নিকাহ বুলি এতিয়া যিকেইটা পৰীক্ষা হৈছে তুলনামূলকভাৱে যিটো মানে আউটকাম আহিছে প্ৰডাক্ট কোৱালিটি ইজ ভেৰি গুড কি কাৰণে মই কৈছোঁ কি কাৰণে কৈছোঁ চাওক তাতে বঞ্চিত প্ৰাৰ্থী যদি থাকিলেহেঁতেন তেনেহ'লে কেছ হ'লহেঁতেন হয় হা প্ৰথম কথা হয় প্ৰথম প্ৰাৰম্ভিক প্ৰমাণ হিচাপে কোনো এটা এক্সামিনেশ্যনত যেতিয়া খেলি মেলি হয় তাৰে হৈছে বঞ্চিত প্ৰাৰ্থী এতিয়া বঞ্চিত প্ৰাৰ্থী বুলি চাব গ'লেতো আমি তেনেকৈ শুনা নাই আৰু মিডিয়াও আপোনালোক এইখিনি ক্ষেত্ৰত বহুত সক্ৰিয় মিডিয়াও তেনেকৈ কোনো তথ্য প্ৰমাণ দিব পৰা নাই যে এইকেইটা বেটছত কিবা খেলি মেলি হৈছে নেকি কিন্তু তেতিয়া কি আছিল তেতিয়া ঘটনাবোৰ ৰাজহুৱা আছিলে মই আপোনাক এৰিব লাগিব মোৰ হাতত সময় কম আছে জ্যোতিল ডেকা শেষৰটো মন্তব্য 1-1.5 মিনিটত আপোনাক মন্তব্যটো ৰাখিবলৈ মই অনুৰোধ জনাওঁ আপুনি কৈছে তদন্ত সঠিক দিশত আগবঢ়া নাই যদিও আপুনি ধন্যবাদ জনাইছে অসম চৰকাৰক কিন্তু তৎসত্ত্বেও আপুনি সন্তুষ্ট আশ্বস্ত হ'ব পৰা নাই নহয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আজিৰ এই টকশ্ব'ৰ জৰিয়তে আহ্বান জনাম মই যদিও এটা বিৰোধী ৰাজনৈতিক দলৰ এগৰাকী দায়িত্বশীল এটা পদত আছোঁ তথাপিতো এই গোটেই বিষয়টো মই ৰাজনীতিৰ পৰা আঁতৰাই অসমৰ মানে মেধা যিসকল ছাত্ৰ ছাত্ৰী আছিলে তেওঁলোকক যি প্ৰতাৰণা কৰা হ'ল যি প্ৰবঞ্চনা কৰা হ'ল তেওঁলোকক ন্যায় দিয়াৰ স্বাৰ্থত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে কয় যে দুৰ্নীতিৰ বিৰুদ্ধে বাঘৰ দৰে জঁপিয়াব মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাম যে যদি এই তদন্তটো আপুনি কঠোৰভাৱে কৰি এটা পৰ্যায়লৈ লৈ যাব পাৰে বা শাস্তি প্ৰদান কৰিব পাৰে এই আয়োগৰ প্ৰতিবেদন আকাৰে আপোনাৰ ইতিহাসত নিশ্চয়কৈ নাম থাকি যাব আৰু মেধা যিসকল ছাত্ৰ ছাত্ৰী বঞ্চিত হৈছিলে তেওঁলোকৰ মনৰ যিটো তেওঁলোকৰ ক্ষোভ বা তেওঁলোকৰ যিখিনি দুখ এই দুখখিনি অন্ততঃ তেওঁলোকে তাৰ পৰা পৰিসম হ'ব পাৰিব কাৰণ এই গোটেই বিষয়টোত আমি 2014 চনৰ পৰা আজি 8 বছৰ 9 বছৰৰ আগৰ পৰা লাগি আছোঁ যাৰ কাৰণে ৰাকেশ পালে মোৰ ওপৰত ব্যক্তিগতভাৱে 100 কোটি টকাৰ মানহানি গোচৰো তেওঁ দিছিলে গতিকে এই যিখন সংগ্ৰাম চলি আছিলে আজিও পৰ্যন্ত এই দীঘলীয়াকৈ এই মানে যিখন কেলেংকাৰীৰ পৰ্যায়ক্ৰমে চলি আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ইয়াৰ ডি এন
এণ্ড শেষ কৰিবৰ কাৰণে আমি মানে আহ্বান জনাইছো যাতে এই ছাত্র ছাত্রীসকলৰ মুখলৈ চাই মানৱীয়তাটো তেওঁলোকৰ প্ৰতি দেখুৱাওক সেইখিনি আমি আহ্বান হয় যিসকল বঞ্চিত হৈছে তেওঁলোকৰ প্ৰতি মানৱীয়তা দেখুৱাওক যিসকলে টকা দি চাকৰি পাইছে ঘুষ দি চাকৰি পাইছে তেওঁলোকক মানৱীয়তা দেখুৱাব নালাগে মুখ্যমন্ত্ৰীগৰাকীয়ে সেই আহ্বান ধ্ৰুৱজ্যোতি মই আপোনাৰ ওচৰলৈ আহিম শেষৰটো মন্তব্য এক মিনিট আমার কথাটা হল যে এই যিকেইটা দুই নম্বরী প্রথারে পোয়ার কারণে বা সেইটো সময়ত মেক্সিমাম দুই নম্বরীদিয়ে পাইছে তেওঁলোকৰ কারণে যিকেইজনে খুব মেধা সম্পন্ন ষ্টুডেণ্টে পাইছিল তেওঁলোকো খুব বদনামৰ ভাগি হবলগীয়া হৈছে তেওঁলোকে লাজ পাই এনেকুৱা দুর্ভাগ্যজনক কথা ওলায় যে কোনটো বেটছৰে চি এছ এনেকৈ সোধে গতিকে এই বদনামখিনি এওঁলোকে ভোগ কৰি থাকিবলগীয়া হৈছে মুখ্যমন্ত্রী মহোদয় আহ্বান থাকিল আরক্ষী বিষয়সকলে আহ্বান থাকিল একদম প্রপার ইনকোয়ারি করক আর এই যা জালিয়াতির মানুষ এইবিলাক ধরি ধরি বড় প্রাসঙ্গিক কথা কৈছে কোনটো ব্যাচ এ সি এস দুই হাজার পনেরো মোৰ পূৰ্বৰ এজন বক্তাই যেদৰে কৈছে যে কোনটো বেটছৰ পোন্ধৰ বেটছৰ বুলি কৈ দিয়াৰ লগে লগে মানুহে মুখটো কুচায় আৰু সেইকাৰণে আমি কৈছোঁ যে দুহেজাৰ পোন্ধৰ আৰু ষোল্লৰ বেটছ মানে তেৰ আৰু চৈধ্য চনৰ পৰীক্ষাৰ এই দুইটা বেটছৰ আচলতে পৰীক্ষাবিলাক বাতিল কৰিব লাগে এতিয়া বাতিল কৰিলে কি হ'ব মেধা যিসকল প্ৰাৰ্থীৰ কথা আহে আচলতে তেওঁলোকে ইমান কেলেংকাৰীৰ মাজতো যিসকলে বাছনিভুক্ত হৈছিল তেওঁলোক মেধা নহয় তেওঁলোক আচলতে অতি মেধা গতিকে আমি ভাবোঁ যে যদি ৰি এক্সাম হয় সেই অতি মেধাসকলে কিন্তু আগতকৈ ভাল পজিশ্যন দেখাব পাৰিব বুলি আমি ভাবোঁ আৰু দ্বিতীয়তে এটা ডাঙৰ কথা কৈছে আপুনি সংস্কাৰৰ কথা সংস্কাৰৰ ক্ষেত্ৰত কিন্তু এটা বস্তু কিন্তু এতিয়া খুব বাৰুকৈ নাই সেইটো হৈছে ট্ৰেন্সপেৰেঞ্চি আৰু টি আই কৰিলে নিজৰ উত্তৰ বহী নাপায় পৰীক্ষাবিলাকক ল'ৰা ছোৱালীবিলাকক নিজৰ মানে বহীখনো নিদিয়ে গতিকে এই ধৰণৰ কিন্তু বস্তুবিলাকত কিন্তু চৰকাৰৰ কিন্তু সংশোধন লাগিব আৰু শেষত এষাৰ কথা কৈ যাওঁ আসাম পাব্লিক সার্ভিস কমিশন কন্ডাক্ট অফ বিজনেস 2019 এই বিধিখনৰ কাৰণে অসম লোকসেৱা আয়োগৰ আচলতে এটা 180 ডিগ্রি আচলতে চেঞ্জেস হৈছে আজি দিনত এই পৰীক্ষাবিলাক যে নিকা হৈছে তাৰ কাৰণে এই যিখন আসাম পাব্লিক সার্ভিস কমিশন কন্ডাক্ট অফ বিজনেস 2019 আৰু আমি খুব গৌৰৱেৰে কওঁ যে এই বিধিখন আনাত আমি ফাইট এগেইন ইনজাস্টিস অফ এপিএসসি হৈ পেলাই আমি আইনী যুঁজ জুইছিলোঁ আজি আপোনালোকৰ আগত থিয় হৈছে প্ৰীতম দাৰ যিখিনি পূৰ্বৰ যুঁজাৰ অভিজ্ঞতা আছিলে প্ৰাঞ্জল শইকীয়া বুলি আমাৰ ইঞ্জিনিয়াৰিঙৰ যিখিনি প্ৰাঞ্জল শৰ্মাৰ অৱদান আছিলে আৰু তাৰ কাৰণে এপিএসসি কিন্তু আজিৰ দিনত কিন্তু বহু সংস্কাৰ হ'বলৈ কিন্তু বহু সংস্কাৰ হৈছে মই আপোনাক কৰিব লাগিব শেষৰজন বক্তা আমাৰ সৈতে সংযুক্ত হৈ আছে প্ৰশান্ত সিং আপোনাৰ পৰা শেষৰটো মন্তব্য শেষৰটোৰ মন্তব্যত মানে আপোনাকেও মই ধন্যবাদ দিব বিচাৰিছোঁ কিন্তু মোৰ আজি অলপমান ৰিয়েল টাইম প্ৰচেচিং হৈ আছে সেই ৰিয়েল টাইম প্ৰচেচিঙত মানে কৈছে যে গোটেই নেটৱৰ্কটো কমপ্লিট কৰিবলৈ কাৰণে মই অখিল গগৈ ডাঙৰীয়াক মই আজি এই মঞ্চৰ পৰা মই অনুৰোধ জনাওঁ তেখেতৰ যিটো পি আই এল 48 অফ 2015 যিটো অনাৰেবল গুৱাহাটী হাইকোৰ্টৰ যিটো আছে সেইখনত মানে চি বি আইয়ে যিটো মানি ট্ৰেইলৰ যিটো তদন্ত যিটো চলি আছে এইটো ৰিপৰ্টটো মই জনামতে দাখিল কৰা হোৱা নাই তো সেইখিনিৰ কাৰণে মই এতিয়া এই মুহূৰ্তত অখিল গগৈ ডাঙৰীয়াক মানে এইখিনি মানি ট্ৰেইলৰ যিটো চি বি আইৰ কামটোৰ কাৰণে আৰু অলপ যুঁজ দিবলৈ কাৰণে মই অনুৰোধ জনাব বিচাৰিম হয় অৰ্থাৎ অখিল গগৈ যিটো কাম আৰম্ভ কৰিছিলে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ সেই কামটোৰ সফল পৰিসমাপ্তি ঘটাওক অখিল গগৈ সেই কামটো আধাতে এৰিব নালাগে যদিহে আধাতে এৰে সন্দেহৰ চকু উঠিব বৰ্তমান তেওঁ এজন ৰাজনীতিবিদ সন্দেহৰ আঙুলি উঠাৰ অৱকাশ আছে যিহেতু আৰম্ভ কৰিছিল তেওঁ সেই কাম তেওঁ সমাপ্ত কৰিব লাগে সেই আহ্বান অকুৰাম প্ৰশান্ত সিঙৰ মই অনুষ্ঠান সমাপ্তিৰ দিশে আগবাঢ়িছোঁ হয় APSC মই আৰম্ভণিতে কৈছোঁ APSCৰ যি কেলেংকাৰী সেই কেলেংকাৰী কেৱল মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হোৱা নাই সমাজ জীৱনৰ কাৰণে অসমৰ সমাজ জীৱনৰ কাৰণে ডাঙৰ ক্ষতি মেধাসম্পন্ন ছাত্ৰ ছাত্ৰীসকল আইন কামত নিয়োজিত হৈছে দিল্লী অসমৰ বাহিৰলৈ গৈ তেওঁলোক সংস্থাপিত হৈছে সুখৰ জীৱন যাপন কৰিছে সফল হৈছে কিন্তু অসম বঞ্চিত হৈছে সেইসকল বিষয়ৰ পৰা আৰু সকলোৱে এটা কথা কৈছে যিসকলে সেইধৰণে ঘোষ দি চাকৰি লৈছে বা ৰাকেশ পালৰ সেই চক্ৰত পৰিছে তেওঁলোকে কিন্তু সেই একেধৰণৰ দুৰ্নীতিৰ পন্থাই ব্যৱহাৰ কৰিছে নিজৰ চাকৰিত মোৰ হাতত আৰু দুই মিনিট সময় আছে মানস বৰুৱা মই আপোনাক আধাতে এৰিছিলোঁ আপোনাৰ ওচৰলৈ যাম দুই মিনিট সময় মোৰ হাতত আছে হয় আপুনি শেষৰটো চাকৰি শেষ কৰিব নোৱাৰিলে হয় মানে সংস্কাৰ হ'বলৈ হ'লে মানে এই যিখন তেওঁলোকৰ বিধি আছে যিবিলাক তেওঁলোকে ৰুলে দি পেলাই তেওঁলোকে পৰীক্ষাবিলাক পাতে সেই বিধিবিলাক মানে সংশোধন হ'ব লাগিব সেইটো খুব গুৰুত্বপূৰ্ণ কথা আৰু পূৰ্বতে কি আছিলে আপোনালোকে যদি চায় আছাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ আসাম ফাইনেন্সিয়াল সার্ভিস
এগ্রিকালচার ডেভেলপমেন্ট অফিসার এইবিলাক কিন্তু ডাইরেক্ট রিক্রুটমেন্টের পরীক্ষাত কিন্তু সেই সময় এইবিলাকৰ বহুত তথ্য এতিয়া উদ্ঘাটন হবলৈ বাকি আছে আমি কিন্তু সেইবিলাক ফাইল লাহে লাহে খুলি আছো এইকিন্নতো গতিকে সেই ধরনের পরীক্ষাবিলাকত আসলে কেলেঙ্কারিটো হওয়ার মূলতে আসলে গোটেই পরীক্ষাটো মানে আপনার মৌখিক পরীক্ষা ভাইবার উপর বেস করা আসলে আর সেই তথ্যখিনি যেটা আমি গম পালো আমার প্রীতম হাজরিকা আসলে প্রাঞ্জল শর্মা বলে আমার ইঞ্জিনিয়ারিং খুব একজন ভাল পার্টি আছে আমার একটা গ্রুপ তো খুব সুন্দরভাবে আমি লাগিছিল আর আমি এখন নতুন রুল বুক আনবলে সমর্থ হয়েছিল আসাম পাবলিক সার্ভিস কন্ডাক্ট অফ বিজনেস 2019 আর এই রুল বুকখন আহার পিছত কি হল ইন্টারভিউর যে নম্বর 100% আছে সেটা 12.5 মার্কসলে গুছি গেছিল যার কারণে আজির দিনত কিন্তু যে ডাইরেক্ট রিক্রুটমেন্টত কেলেঙ্কারি করার স্কোপটা বহুত কমি গেল কিন্তু সরকারে আর টি আই তথ্যবিলাক দিয়া নাই পার্টিবিলাকক নিজের নম্বরবিলাক দিয়ে নিদিয়ে পরীক্ষার পিছত তেওঁলোকৰ নম্বরবিলাক নিদিয়ে 2018 সনের পরীক্ষার কাট অফ নম্বর এতিয়ালৈকে দিয়া নাই আর যথেষ্ট পরীক্ষা কিন্তু বিসঙ্গতি হয়েছে 2018 সনের পরীক্ষা এনেকা ধরনের বিসঙ্গতি হয়েছে সেনেকা ধরনের বিসঙ্গতি হলে কিন্তু কেলেঙ্কারি হব নালাগে গতি সেইবিল দিক কিন্তু আমি চাব লাগবে আজি একটা নিউজ আছে পি ডব্লিউ ডি 4 বছরলৈ রিজাল্ট দিয়া নাই পি ডব্লিউ ডি স্বয়ং মুখ্যমন্ত্রীর বিভাগ সেই বিভাগের পরীক্ষা এপিএসসি কন্ডাক্ট করেছে কোর্টের কেসের কারণে হোক যেনেকাই নহোক বিভাগের একটা দায়িত্ব আছে 4 বছর ধরে যদি রিজাল্ট নিদে প্রার্থীসকলের মানসিক অবস্থাটা চাওকচুন গতি এই ধরনের গোটে বিষয় সমূহ কিন্তু লই হলিষ্টিক্যালি আমি চাব লাগবে তেতিয়াহে কিন্তু এপিএসসি সংস্কার হব বলে আমি ভাবো আর আমার সম্মুখত ইউপিএসসি মডেলটো আছে আমার সম্মুখত ইউপিএসসির মডেলটো আছে ইউপিএসসি কেবল আইএস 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 বা এপিএস সকলের পরীক্ষায় নাপাতে আন বহু পরীক্ষা পাতে এনডিএর এন্ট্রেন্স এক্সামলৈকে ইউপিএসসিয়ে কন্ডাক্ট করে গতি সেই ধরনের বহু পরীক্ষা ইউপিএসসিয়ে পাতে গতি ক্ষেত্রে ইউপিএসসির মডেলটা যদি আমি প্রযোজ্য করো এপিএসসিটো বা সেই মডেলটকে আমি ফলো করো তেতিয়াও বহুত সুফল পাম বিশেষ এটা নির্দিষ্ট মাহত প্রিলিমস পাতে নির্দিষ্ট মাহত মেইনস পাতে নির্দিষ্ট মাহত ইন্টারভিউ পাতে গতি সেই ধরনের আমিও ইউপিএসসি যে ধরনের কামবুর করে আমিও করব পারো বা আমার অবকাশ বহু বহু বহুত পন্থা আছে সংস্কার করার এপিএসসির আর যদি সংস্কার হয় তেতিয়া আমার মেধা সম্পন্ন ছাত্র ছাত্রী সকল বঞ্চিত হবলগিয়া নহব অসমতে থাকিব অসমের বিষয়া হব উন্নয়ন হব মই অনুষ্ঠান সামৰিব লাগিব মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে জিতুল ডেকা প্ৰীতম হাজৰিকা ধ্ৰুৱজ্যোতি তালুকদাৰ উক্ৰাম প্ৰশান্ত সিং আৰু মানস বৰুৱা পাঁচোজনকে ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰিয় দৰ্শক এই চিন্তাৰ সমলৰে অনুষ্ঠান সামৰিছোঁ শুভৰাত্ৰি।